हेलो एभ्रिवान डेली सानशाइনৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ ভালনে? মোৰ বাৰু ভালেই আৰু গৰমটোতো বহুত গৰম পৰিছে দেখা পাইছে সেইফালে এয়া খিৰিকীৰে দেখিছে ৰ'দ কিমান ৰ'দ ওলাই আছে বহুত গৰম এইকেইদিন বৰষুণ আহিলে তাতো অশান্তি মানুহবিলাকৰ মানে মোৰো দিয়কচোন আৰু মানে কাপোৰবিলাক ভালকৈ নুশুকাই ন এটা গোন্ধৰ নিচিনা ওলাই আৰু ভাল নালাগে আৰু এতিয়া ৰ'দটো দিছে তাতো অশান্তি মানে মানুহৰ শান্তি নাই আৰু ৰ'দটো বেছিকৈ দিলেও ভাল নালাগে অৱশ্যে ৰাতি এইকেইদিন বৰষুণ আহি আছে যোৱাকালি অহা নাই তাৰ আগদিনাখন আহিছিলে যোৱাকালি যদিও বৰষুণ অহা নাই কিন্তু অকণমান ঠাণ্ডা এটা বতাহ আহি আছিলে আৰু যিহেতু আমাৰ ওপৰত আমি ছেকেণ্ড ফ্ল'ৰত থাকোঁ ন গতিকে অলপ বতাহটো বেছি আহে কিন্তু গৰমত একদম মানে অৱস্থা আমাৰ একদম বেয়া হৈ যায় মানে কি ক'ম আৰু গৰমৰ কথাটো আপোনালোকে জানেই আৰু বহুদিন আপোনালোকৰ মাজলৈ অহা নাই মানে ভিডিঅ' দিয়া হোৱা নাই 6-7 দিনমান হ'ল নিশ্চয় আৰু আজি ভাবিলোঁ এটা ভিডিঅ' আগবঢ়াওঁ মানে ভিডিঅ'টো বনাম বুলি একদম ভবা নাছিলোঁ কিন্তু হঠাৎ মানে মোৰ পাৰ্চেল আহিলে পাৰ্চেলটো অহাৰ কাৰণে আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ আৰু এটা কথা যোৱাকালি বাৰ্থডে চিকেন ফ্ৰাই বনাইছিলে সেইখিনি অকণমান শ্বুট কৰি থৈছিলোঁ খাই বহুত টেষ্টি হৈছিলে সেইকাৰণে আপোনালোকৰ মাজত মানে শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ বহুত টেষ্টি হৈছিলে খাবলৈ আৰু একদম কম সময়তে হয় সহজ সেইকাৰণে মানে অকণমান শ্বুট কৰি থৈ দিছিলোঁ সেইখিনিও বোলো আপোনালোকক দেখুৱাম আৰু মই অনলাইনত কি বস্তু আনিছিলোঁ সেইখিনিও দেখুৱাম আগতে কি চাব বাৰু অনলাইনৰ বস্তুখিনি চাব নে চিকেন ফ্ৰাই চাব ব্লগ দেখুৱাই আছোঁ ৰ'ব ইয়াত আছে এয়া মোৰ ইয়াত আছে চাদৰ মেখেলা আৰু এয়া কি ধৰিব পাৰিছেনে পাৰ্চেলটো দেখিয়ে চাগে অকণমান চিনি পাইছে ন কালাৰটোত মিছোৰ পৰা আনিছোঁ এইবাৰ মই কিন্তু আগে পিছে মই মিছোত দিছোঁ যদিও অৰ্ডাৰ বহুবাৰ ঠগ খাইছোঁ কেঞ্চেল কৰিব লগা হৈছে মোৰ দেখিছে থ্ৰেডিং একদম কৰা হোৱা নাই বহুত দিন ধৰি সেইকাৰণে একদম বহুত বেছিকৈ মানে গজি গৈছে তাৰপিছত কি কৈ আছিলোঁ মিছোৰ পৰা মই যিমানবাৰে অৰ্ডাৰ দিছোঁ সিমানবাৰে মানে মই একদম ভাল কোৱালিটি অহা নাই একদম বেয়া কোৱালিটি আহিছিলে মিছোৰ এবাৰ নে দুবাৰ এটা ফ্ৰক দিছিলোঁ সেইটো ভাল আহিছিলে বাকী চব বেয়াই আহিছে মোৰ মানে এক্সপিৰিয়েঞ্চ একদমেই বেয়া মিছোৰ মানে বস্তুক লৈ আৰু তথাপিতো এইবাৰ মানে মোৰ নননজনীয়ে দিছিলে আৰু মিছোৰ পৰা অৰ্ডাৰ তাইৰ দিওঁতে তাইৰ বস্তু ভালেই আহে বুলি কৈছে যে বৌ মোৰ একাউণ্টছৰ পৰা কিন্তু বস্তু ভালে আহে গতিকে কিবা যদি দিব খোজা মোৰ পৰা দিব পৰা সেনেকৈ ক'লে গতিকে মই তাইৰ একাউণ্টছৰ পৰা অৰ্ডাৰ দিছিলোঁ আৰু তাই মানে আজি মোক ফোন কৰি ক'লে অৰ্ডাৰ দুটা আহা বুলি একদম চিম্পুল বস্তু দেই প্লাজো কিন্তু ছোৱালী মানুহ যিহেতুকে এইবিলাক বস্তু ভাল পাওঁ ন আমি সেইকাৰণে দেখুৱালোঁ আপোনালোকৰ মাজত এয়া এইটো এটা প্লাজো আৰু কম্বো পেক আছিল আৰু এইটো এটা ধৰিব পাৰিছে ৰ'ব কেমেৰা কৰি দেখুৱাই আছোঁ কালাৰটো দেখিছেনে এইটো অকণমান লাইট আহিছে মানে মোবাইলত এইটো কালাৰ অকণমান লাইট আহিছে মই কেনেকৈ দেখুৱাওঁ একদম মানে ডাঠ কালাৰটো হয় ইয়াৰ এয়া এনেকুৱা কাপোৰটো ভাল কিন্তু দেই মই সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি বস্তুটো বেয়া হ'লহেঁতেন তেতিয়া মই শ্বেয়াৰ নকৰিলোঁ হয় আৰু খুব কম দামতে আছে প্ৰাইচটো মই বৰ্তমান কৈ নিদিওঁ আপোনালোকে চালে গমেই পাব আৰু এইটো মানে কিন্তু দেখাতকৈ মানে কেমেৰাত আপোনালোকে যিটো কালাৰ দেখিছে সেইটো কালাৰ নহয় কিন্তু অৰিজিনেল কালাৰটো বটল গ্ৰীণ কালাৰ সেইফালে অকণমান যে হৈছে মানে কালাৰটো ডাঠ দেখিছেনে তেনেকুৱা তাতকৈও অকণমান মানে ডাঠ বেছি একদম বটল গ্ৰীণ কালাৰটো আৰু কাপোৰটো ভালেই আহিছে কাপোৰৰ কোৱালিটিটো ভালেই কি কাপোৰ এইটো নাজানো কিন্তু কাপোৰৰ কোৱালিটিটো ভাল আৰু এয়া এনেকৈ আছে যিহেতুকে মই মানে ভাল পালোঁ মিছোৰ পৰা এই দুটা সেইকাৰণে মই আপোনালোকৰ লগত এই দুটা শ্বেয়াৰ কৰিলোঁ আপোনালোকে আনিব পাৰে আৰু যিহেতুকে আমাক এইবিলাক বস্তু ৰেগুলাৰ ইউজত লাগিয়ে থাকে আৰু এই দুযোৰা হৈছে চাদৰ মেখেলা
মই একদম খুলি মেলি নেদেখুৱাওঁ দেই, কাৰণ মই একদম জাপিব মন নাই এতিয়া। তথাপিতো মই পেকেটে একদম ফালি গৈছে। এইযোৰ এযোৰ আৰু এযোৰ দেখুৱাই আছোঁ ৰ'ব। এইযোৰ কিবা পাত আছিলে, কি পাত আছিলে, কিন্তু মোবাইলত ধৰক ইমান এটা ডেজলিং অহা নাই, মানে জিলিকনিটো হোৱা নাই। কিন্তু অৰিজিনেলত এই কাপোৰযোৰ কিন্তু বিৰাট ধুনীয়া, মানে একদম পাটৰ দৰে মানে জিলিকি থাকে আৰু একদম সেই। আৰু এই কাপোৰযোৰ কি পাত কৈছিলে মই নাজানো, কি পাত আছিলে মই পাহৰিছোঁ, কিবা পাত বুলি কৈছিলে আৰু। তো এই দুযোৰে আছিলে। তো এইখিনিয়ে আছিলে মোৰ কাপোৰখিনি। কেনেকুৱা পালে তলত কমেণ্ট কৰি জনাব। ভাল লাগিছেনে? আৰু চাদৰ মেখেলা দুইযোৰ কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি। এতিয়া নিচিলাও মই, একো মানে কাজ কাম অহা নাই। যেতিয়া মানে কিবা আহে আৰু তেতিয়া চিলাম, আৰু এতিয়া নিচিলাওঁ। আৰু এতিয়া বোলক পাকঘৰলৈ দেৰি নকৰি পাকঘৰত যাওঁ বোলক। এতিয়া এয়া বনাব লৈছে চিকেন ফ্ৰাই। মানে KFC চিকেনৰ নিচিনাই লাগে, মানে দেখাত একদম তেনেকুৱা নহ'লেও টেষ্টটো কিন্তু তেনেকুৱাই হয় আৰু খাবলৈ একদম ভাল লাগে। এতিয়া মাংসখিনি ধুনীয়াকৈ ধুই পখালি লৈ তাত এটা কণী, অকণমান নিমখ, মানে সোৱাদ অনুসৰি নিমখ, আৰু জালুকৰ গুড়ি অকণমান, আৰু আদা নহৰুৰ পেষ্ট, এইখিনি লৈ ধুনীয়াকৈ সানি লৈছে কিছু সময়। ধুনীয়াকৈ মাংসখিনি ধুনীয়াকৈ লাগি যোৱাকৈ, আৰু অকণমান ভিনেগাৰো দিছে দেই, মই ক'ব পাহৰিছিলোঁ, অকণমান ভিনেগাৰো দিছে। দি এইখিনি ফ্ৰিজত আধা ঘণ্টামানৰ কাৰণে মেৰিনেট কৰি থৈ দিছিলে। সেইখিনি মই দেখুওৱা নাই আকৌ। আৰু তাৰপিছত এই কাটা চামুচ পাতেৰে দেখিছিলেনে আগৰখিনি? কাটা চামুচ পাতেৰে ধুনীয়াকৈ মানে ফুট কৰি দিছে, আৰু যাৰ ফলত মানে বস্তুটো যাতে ধুনীয়াকৈ মাংসৰ ভিতৰলৈকে সোমাই যায়, আৰু নিমখ চিমখ তেনেকুৱাকৈ। আৰু এয়া এটা বাতিত ময়দা লৈছে, মানে বগা আটাটো যে ময়দা লৈছে, আৰু কৰ্ণফ্ল'ৰ লৈছে 4 চামুচ 5 চামুচমান হ'ব আৰু কৰ্ণফ্ল'ৰ। আৰু এয়া দিলে জালুকৰ গুড়ি আৰু নিমখ আৰু অকণমান ৰেড চিলি পাউডাৰ, সেইখিনি দি ধুনীয়াকৈ মিহলি কৰি লৈছে ভালকৈ। ইয়াত কিন্তু আৰু আদা নহৰু দিয়াৰ প্ৰয়োজন নাই, যিহেতুকে আমি মাংসখিনি মেৰিনেট কৰি থওঁতে আদা নহৰু দিয়া হৈছে। এইখিনি এতিয়া লৈ ধুনীয়াকৈ মিক্স কৰি লৈছে। তাৰে পিছত আৰু এটা চাইডে এটা বেলেগ বাতিত ধুনীয়াকৈ পানীও লৈ লৈছে। এতিয়া চাওকচোন কেনেকুৱাকৈ কি কৰে প্ৰচেছটো। এয়া দেখিছে মাংসখিনিত ধুনীয়াকৈ মানে ময়দা আৰু কৰ্ণফ্ল'ৰ হৈছে মিশ্ৰণটো আছিলে, তাত অকণমান নিমখো দিছে, দেখিছে আপোনালোকে সেইখিনি। আৰু তাত মাংসখিনি লেটিয়াই লৈছে আগতে ধুনীয়াকৈ এনেকৈ। আৰু মাংসখিনি লেটিয়াই হোৱাৰ পিছত এই পানীখিনি যে আছে বাতিটোত, সেই পানীখিনিত মানে জুবুৰিয়াই দিব। দি উঠি আৰু মানে এই শুকান আটাখিনি বা ময়দাখিনিৰ ওপৰত লেটিয়াই ল'ব। এয়া দেখা ধৰণে এনেকৈ কৰি গৈছে। আপোনালোকে চালে ধুনীয়াকৈ গমেই পাব, আৰু নাভাবিব যে পানীত দিয়াৰ লগে লগে বস্তুটো ওলাই যাব, কিন্তু নাযায়। ধুনীয়াকৈ তাত মানে মাংসত বস্তুখিনি আঠা খায়ে যায়, আৰু এইবাৰ আৰু বেছি ধুনীয়াকৈ আঠা খাই যাব। এইবাৰ আৰু এনেকৈ লেটিয়াই লৈছে, আৰু এইখিনি ধুনীয়াকৈ এক্সট্ৰা আটাখিনি জোকাৰি উলিয়াই দিছে, আৰু তাত মাংসত লাগি থকাখিনি এয়া দেখিছে কেনেকুৱা হৈছে। আৰু এতিয়া এনেকুৱাকৈ গোটেইখিনি কৰি ল'ব। এতিয়া কেৰাহী এখনত ৰিফাইন তেল গৰম কৰি লৈছে, আৰু তাত তেলখিনি গৰম হোৱাত একদম হাই ফ্লেমত দিয়া নাই, মানে কি আৰু মিডিয়াম ফ্লেমত ধুনীয়াকৈ এইখিনি ভাজি থাকিব লাগিব, একদম ৰঙচুৱা হোৱালৈকে। দেখিছে ফ্লেমটো হাই নহয়, মানে একদম মিডিয়ামত আছে। আৰু এনেকুৱাকৈয়ে লুটিয়াই ভালকৈ ভাজি ল'ব লাগিব ধুনীয়াকৈ। আৰু যিহেতুকে এইখিনি মেৰিনেট কৰি থওঁতেই ভিনেগাৰো দিয়া হয়, গতিকে মাংসখিনি ধুনীয়াকৈ সিজি যায়েই সোনকালে। আৰু এয়া আমাৰ মাংস ৰেডি হৈ গ'ল একদম। আৰু আমাৰ ভতিজা ল'ৰাটোৱে সি একদম ভাল পাই খাই, আৰু আহিছে। কি এইটো বাবা? কি এইটো? KFC চিকেন ওলোৱা। KFC চিকেন। Pepsi নহয় Pepsi. KFC. Okay. KFC.
বন্ধু বান্ধৱীসকল ভিডিঅ'টো কেনেকুৱা পালে তলত কমেণ্ট কৰি জনাব আৰু যদি মোৰ ভিডিঅ'টো ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই। আজিলৈ আহিছোঁ, বাই বাই, লাভ ইউ অল।